AIUDF আৰু তৃণমূল কংগ্ৰেছে মুখ লৈ বিজি কিন্তু চৰকাৰৰ অনীতি অনিয়ম ভ্ৰষ্টাচাৰ দুৰ্নীতিক লৈ তেওঁলোকে নকয় আৰু তেওঁলোকে যদি টেলিভিশ্যনত ওলাবলৈ হয় কাৰোবাকটো ক'ব লাগিব গতিকে তেওঁলোকে কংগ্ৰেছক লক্ষ্য কৰি লয় কাৰণ তেওঁলোকে চৰকাৰক শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি কয় তেওঁলোকৰ ব্যৱসায়ৰ কাৰণে ডিজিপি পিচিচিএফলৈ চিঠি লিখি থৈছে চিএমএ কালিলে যদি উল্টাকে কয় চিঠিখন ঘূৰাই ল'ব ৰাম নামটো মই একেবাৰে সৰুৰ পৰাই জপ কৰি থাকোঁ আৰু জীয়াই থকালৈকে জপ কৰিয়ে থাকিম আৰু ৰাম নাম জপ কৰি কৰিয়ে ধুবুৰী এবাৰ দখল কৰিম সেইটোতো জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছিলে সেইটো মহাপুৰুষ শংকৰদেৱেও কৈছিলে শংকৰদেৱে কীৰ্তনত লিখি থৈ গৈছে যৱন মানে মুছলমান কিৰাত কছাৰী খাচী গাৰু মিৰি যৱন কংক গোৱাল জ্যোতিপ্ৰসাদে কৈছে যে সাম্য মৈত্ৰীৰ মই ৰণোৱা চাহ বাগিচাৰ মই বনোৱা ন অসমীয়া মমন সিঙীয়া সেইটো কি নতুন কথাটো আছে সকলো থাকিব চল্লিছ বছৰত যিটো ইছ্যু লৈ পেলাই সুদক্ষম ছাত্ৰ সন্থা কেইবাখনো চৰকাৰ হ'ল কিবা হ'ল নেকি এতিয়া AIUDF-ক লাগে বিজেপিক লাগে তেওঁলোকৰ ৰাজনৈতিক বতৰণি যিটো সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতি সেইটোক জীয়াই ৰাখিবলৈ কাৰণে AIUDF-ক দৰকাৰ চাওক আজমলৰ ক্ষেত্ৰত মই এটা কথা কওঁ অসমীয়া নাৰীক যিধৰণে অপমান কৰিলে যিধৰণে অপমান কৰা হ'ল মুখ্যমন্ত্ৰী সম্পৰ্কত যিমান অশালীন শব্দ ক'লে থানাই থানাই 36খন কেছ হ'ল মই এটা কেছ দিছোঁ আমাৰ বিৰোধী দলৰ প্ৰতিও এখন কেছ দিছে নাজিৰা কিবা ব্যৱস্থা হ'ল নেকি তাৰমানে আজমল ডাঙৰীয়াক মূৰে ভৰি কাঢ়িবৰ কাৰণে ইমান ক্ষমতা কোনে দিছে ইলেকশ্যনৰ আগত কোনে কৈছিলে যে সন্ত্ৰাসবাদী সংগঠনৰ পৰা আজমলে পইচা লৈ ন্যাক দি পেলাই তদন্ত কৰাম কি হ'ল তদন্তটো কিয় নকৰে তদন্ত কোনে বন্ধ কৰি ৰাখিছে DGP আৰু PCCF-ক অসমৰ কোনোবা দ্বিতীয় এজন ব্যক্তিয়ে মুখ্যমন্ত্ৰীৰ নিজৰ হস্তাক্ষৰ DGP PCCF-লৈ কৰাই ল'ব পাৰিব যে কোনো ফৰেষ্ট ডিপাৰ্টমেণ্টে আজমলৰ আগৰ গেছৰ ব্যৱসায় গাড়ী চুব নোৱাৰিব কোনো পুলিচে আজমলৰ আগৰ গছৰ ব্যৱসায় গাড়ী চুব নোৱাৰিব এইবুলি চিঠি লিখাব পাৰিব যেতিয়া মুখ্যমন্ত্ৰীয়ে ক'লে যে আজমলে বহুদিনৰ পুৰণা সপোন মই চিফ মিনিষ্টাৰ হোৱাটো বিচাৰে আজমল ডাঙৰীয়াই কেতিয়াবা প্ৰতিক্ৰিয়া দিলে যেতিয়া ক'লে যে মই ভোট বিচাৰিলে ৰাজ্যসভাটো দিয়ে আজমলে মই ভোট বিচাৰিলে কি কয় ৰাষ্ট্ৰপতিটো দিয়ে তাৰ প্ৰতিক্ৰিয়া AIUDF-এ দিলে সেইকাৰণে মোক এই কি ৰাম নাম জপ কৰিবলৈ কৈছে যাতে কথাবিলাক মানুহক মনত পেলাই নাথাকোঁ কাৰণ মই যদি ৰাম নামত লাগি যাওঁ এই কথাবিলাকতো বাৰে বাৰে ওলাই নাথাকিব ঠিক আছে তেওঁলোকে যিবিলাক মানুহক ফুটবল টীম ক্লাব বুলি কয় সেইবিলাক মানুহকতো পাটনাত গৈ পেলাই গামোচা দিয়া ধৰিছে সেই দলৰ নেতাকেতো মহাৰাষ্ট্ৰত গৈ পেলাই আদৰিছে এতিয়া ফুটবল টীমৰ কেপ্টেইনক আদৰিবলৈ ইমান সোপা লগত মানুহ লৈ পাটনালৈ কিয় যায় ফুটবল টীমৰ কেপ্টেইনক আদৰিবলৈ ইমান সোপা মানুহ লৈ মহাৰাষ্ট্ৰ মুম্বাইত কিয় যায় তেওঁলোকৰ লগত হাত দাঙিম বুলি কিয় কয় ডাইচত বহিম বুলি কিয় কয় আমাৰ লগত থাকিলে ফুটবল টীম আমাৰ লগত থাকিলে ক্লাব আৰু পাটনাত গৈ লগ পাই গামোচা দিলে নেতা অথচ আপুনি গতিকে এইবিলাক এতিয়া হতাশাই চানি ধৰিছে আৰু গম পাইছে কি হ'বলৈ গৈ আছে সেইকাৰণে তেওঁলোকক লৈ আমি চিন্তিত নহয় আমি অসমৰ ৰাইজক লৈ চিন্তিত আৰু ৰাইজৰ যি দায়িত্ব বিৰোধী হিচাপে সেয়া আমি পালন কৰি আছোঁ আৰু আহি থকা সময়ত গোটেই সিদ্ধান্তটো ৰাইজেই হৈছে গণতন্ত্ৰৰ ভাগ্যবিধতা গতিকে তেওঁলোকৰ এইবিলাক চলাহী কথাত আমাৰ কংগ্ৰেছ দল হতাশো নহয় বিচলিতও নহয় আমি যিধৰণে ৰাইজৰ পক্ষত কাম কৰি আহিছোঁ আহি থকা সময়ত আৰু অধিক গতিশীলভাৱে আমি কাম কৰি যাম আজি বেদবত বৰা ডাঙৰীয়া যে আহিছে আপোনালোকেও নিশ্চয় অনুভৱ কৰিছে কাৰণ ইয়াত যিসকল সাংবাদিক জীৱনত আছে আপোনালোকে বহুত কথা মুখ ফুলাই ক'ব নোৱাৰে আপোনালোকৰ অসুবিধা আছে মই সদায় কৈ আছোঁ যে ৰ'দে বৰষুণে ঘূৰি থকা সাংবাদিকসকলে গম পায় এই চৰকাৰখনৰ প্ৰকৃততে কি চলি আছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত